অবশেষত সুকলমে ঘৰলৈ ঘূৰিল ONGCৰ দুই অপহৃত কৰ্মচাৰী অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈ। কিন্তু এই পৰ্যন্ত সন্ধান নাই তেওঁলোকৰ লগতে আলফা স্বাধীনে অপহৰণ কৰি নিয়া আনজন চতুৰ্থ ৰিতুল শইকীয়াৰ। কলৈ গ'ল ৰিতুল শইকীয়া? আলফা স্বাধীনৰ দলটোৱে অপহৰণ কৰি নিয়াৰ পিছতেই নাগালেণ্ডৰ এক দুৰ্গম স্থানত সেনা আৰু আলফাৰ মাজত হৈছিল সংঘৰ্ষ, আৰু দুয়োপক্ষৰ মাজত হোৱা গুলীয়াগুলিৰ সময়তেই নিৰুদ্দিষ্ট হৈছিল ৰিতুল শইকীয়া। কাৰণ গুলীয়াগুলি হোৱাৰ আগলৈকে অলকেশ শইকীয়া, ৰিতুল শইকীয়া আৰু মোহিনী মোহন গগৈ একেলগে আছিল। কিন্তু গুলীয়াগুলিৰ সময়তেই বিচ্ছিন্ন হৈছিল গোটেইকেইজন। সাংবাদিকৰ আগত এই মন্তব্য অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈৰ। আৰু ৰিতুল শইকীয়াৰ নিৰুদ্দিষ্টৰ খবৰে এতিয়া তেওঁৰ বাসগৃহত সৃষ্টি কৰিছে অবৰ্ণনীয় পৰিৱেশৰ। সজ্জাগত অসুস্থ মাতৃ, নিজৰ পুত্ৰ কুশলে ঘূৰি অহাৰ কামনাৰে প্ৰাৰ্থনা কৰিছে পিতৃয়ে। পৰিয়ালৰ সকলো লোকে হাতযোৰ কৰি আহ্বান জনাইছে, আমাৰ ল'ৰাক কুশলে ঘৰলৈ পঠিয়াই দিয়ক। ল'ৰাটো সোনকালে আহক আৰু সেইটো কৈছোঁ। মোৰ কাণেও বকা নহ'লো, বেমাৰী অসুখ মানুহ। আমি বাৰম্বাৰ অনুৰোধ কৰি আছোঁ, আমাৰ যি নিতুল শইকীয়া লৈ গৈছে পৰেশ বৰুৱা ডাঙৰীয়াই সুস্থ শৰীৰে, তেওঁক যে আমাক আকৌ চমজাই দিয়ে, আমাক ল'ৰা যেনেকৈ নিছে তেনেকৈ ঘূৰাই দিব লাগে। দব আৰু নকৰাকৈ কোনোবা এঠাইত তেওঁক ভাল জেগাত থৈ আনিব লাগে। মা ভাগৰ পেচমেকাৰ লগোৱা আছে আৰু দেউতা মানে কাণে নুশুনে ক'লা, আৰু আজি আঠখিলীয়াত সহায়ো দিছোঁ এভাগী ভাইটিক পাবৰ কাৰণে। কিন্তু তাৰ মাজতে তাৎপৰ্যপূৰ্ণভাৱে আলফাৰ তৰফৰ পৰা বিজ্ঞপ্তি প্ৰকাশ কৰা হৈছে বৰ্তমান আলফাৰ জিম্মাত নাই ৰিতুল শইকীয়া। আলফাৰ তৰফৰ পৰা কোৱা হৈছে যে অপহৰণ কৰি নিয়াৰ পিছতেই সেনাৰ অভিযানৰ সময়ত আলফাই তিনিওজনকেই মুকলি কৰি দিছিল, সেয়েহে এতিয়া আলফাৰ জিম্মাত নাই ৰিতুল শইকীয়া। কিন্তু ৰিতুল শইকীয়াৰ অভিযানত এতিয়াও সেনা আৰক্ষীৰ অভিযান অব্যাহত আছে। আৰু তাৰপিছত এটা জইণ্ট অপাৰেশ্যন চলিছিলে, অসম পুলিচ, অসম ৰাইফলছ, ইণ্ডিয়ান আৰ্মি, নাগালেণ্ড পুলিচ, সেইটো এইটো জইণ্ট অপাৰেশ্যন চলাই আমাৰ ফালে ইনপুট দিয়া হৈছিলে বহুত বহুত, আৰু সেইটো জইণ্ট অপাৰেশ্যন ফলত এতিয়া দুইজনীতো ৰিকভাৰী হৈছে আৰু তেওঁলোকে পাইছে ইয়াত। থাৰ্ড যি ৰিতুল শইকীয়া আছে তেওঁৰ সূত্ৰ এতিয়ালৈকে আমি পোৱা নাই আৰু অপাৰেশ্যন এতিয়াও চলি আছে। এইটো আলফা আছিলে আৰু লগত এন এছ চি এন জড়িত আছিলে তেওঁলোকৰ কোৱা মতে, বাট আলফাটো কনফাৰ্ম আছিলে আৰু গণেশ লাহন নেটৱৰ্ক গ্ৰুপ লিডাৰ আছিলে। আলফাৰ পাঁচজন মানুহ আৰু এন এছ চি এনৰ পাঁচজন মানুহ আছিলে। আলফা আৰু সেনাৰ মাজত হোৱা সংঘৰ্ষৰ পিছতেই সেনাই সুকলমে উদ্ধাৰ কৰিছিল অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈক, আৰু তাৰপিছতেই আছাম ৰাইফলছৰ জিম্মাত এটা দিন থকাৰ পিছত অসম আৰক্ষীক গতাই দিয়া হয় অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈক। মঙলবাৰে পুৱতি নিশা কেনেকৈ সংঘটিত হৈছিল অপহৰণ কাণ্ড? পাঁচজনীয়া উগ্ৰপন্থীৰ দলে কেনেকৈ বন্দুক দেখুৱাই অপহৰণ কৰি নিছিল অলকেশ শইকীয়া, মোহিনী মোহন গগৈ আৰু ৰিতুল শইকীয়াক? সাংবাদিকৰ সন্মুখত শিহৰণকাৰী বৰ্ণনা, কুশলে মুকলি হৈ অহা অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈৰ। ৰাস্তাটো পাৰ হ'বলৈ চাগে, ৰাস্তাটো পাৰ হ'বৰ কাৰণে তেনেকুৱাতে অপজিট ডাইৰেকশ্যনত হেৰি আছিলে, মিলিটাৰী ফ'ৰ্চখিনি আছিলে, তাৰপৰা ইহঁতিও তাৰমানে চাইছিলে ৰাস্তাটো খালী আছে যদি পাৰ হ'লে খুব চুপচাপ পাৰ হ'ব বিচাৰিছিলে। কিন্তু তেতিয়া কি হ'ল, তেতিয়া ফায়াৰিং কৰিলে অপা হেৰি ফালৰ পৰা, মিলিটাৰী ফালৰ পৰা, তাৰপৰা ইহঁতিও ৰিটেলিয়েট কৰিলে। তেনেকুৱাতে এটা বৰ কেঅ' চিটুৱেশ্যন ক্ৰিয়েট হ'ল, চব মানে খেলি মেলি হৈ গ'ল যোন যেনেকৈ আহিছিলে। তো মই ফাৰ্ষ্টতে চাইডৰ এনেকুৱা হেৰি গ্ৰাছ আছিলে, হ'ব গ্ৰাছ হ'ব মাজত জাপ মাৰি পেলাই তাতে তাৰমানে নিজকে ছেফলি অলপ তাতে সোমাইছিলোঁ, কাৰণ মোৰ পিছতে আছিলে অপায়। কিন্তু তেতিয়া খেলি মেলি হৈ গ'ল যে মানুহখিনি ক'ত কি গ'ল, ফায়াৰিং হৈ যাওঁতে ইমান ধৰিব পৰা নাই তাৰমানে। জাষ্ট আগত আছিলে, সি মানে অলপ দৌৰিছিলে, মই জাষ্ট অলপ দেৰি হৈ গ'লোঁ, শ্ল' হৈ গ'লোঁ সেইটো টাইমত, সি ৰাস্তাটো পাৰ কৰিবৰ কাৰণে সিহঁতৰ লগত অলপ দৌৰিছিলে। আলফাৰ জিম্মাত থকাৰ সময়তেই সেনা আৰু উগ্ৰপন্থীৰ মাজত হৈছিল সংঘৰ্ষ, আৰু দুয়োপক্ষৰ মাজত হোৱা প্ৰচণ্ড গুলীয়াগুলিৰ সময়তেই জংঘলৰ মাজত সোমাই আত্মগোপন কৰিছিল অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈয়ে। সাংবাদিকৰ সন্মুখত দিলে সেই শিহৰণকাৰী ঘটনাৰ চাক্ষুষ বৰ্ণনা। আৰু কুশলে ঘৰলৈ উভতিবলৈ পাই সেনা আৰক্ষীৰ লগতে ONGC কৰ্তৃপক্ষক ধন্যবাদ জনাই অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈয়ে আহ্বান জনালে তেওঁলোকৰ সতীৰ্থ ৰিতুল শইকীয়াকো কুশলে উদ্ধাৰ কৰক সেনা আৰক্ষীয়ে। এতিয়া সকলোৱে আশা কৰিছে
সেনা আৰক্ষীয়ে সুখৰিৰে উদ্ধাৰ কৰি আনক তৃতীয়জন অপহৃত ঋতুল শইকীয়াক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।